Hello everyone, নমস্কাৰ মই দেৱজ্যোতি দাসগুপ্তাই আমাৰ সকলো YouTube family লৈ মই স্বাগতম জনাইছো on behalf of Nexa Showroom GS Road Guwahati আৰু আজি আমি লৈ আহিছো এক বিশেষ ভিডিও আৰু এই বিশেষ ভিডিওটো সকলোৰে বাবে বহুত আকৰ্ষণীয় হ'ব কিয়নো বিগত কিছু বছৰ ধৰি এই পাৰ্টিকুলাৰ গাড়ীটোৱে আমাৰ জনসাধাৰণৰ মাজত কিন্তু এটি হট ফেভাৰিট হৈ আছিল আৰু প্ৰায় 100 বছৰ পাছত এই গাড়ীখন আমি দেখা পাম এটি নতুন ৰূপত so let's unveil the car it is the all new Baleno Baleno গাড়ীখন হয়তো আপোনাৰ লাগিব পাৰে যে আগৰ নিচিনাই আছে কিন্তু আপোনালোক সকলোকে খুধুৰাই দিও এই গাড়ীখনত দি অল নিউ Balenoত কিন্তু নতুনত্বৰ একেবাৰে অভাৱ নাই কিয়নো এই গাড়ীখন নিৰ্মাণ কৰা হৈছে 5th জেনাৰেশন hatchback প্ল্যাটফৰ্মত আৰু যদি আমি কথা কওঁ এই গাড়ীখনৰ ইন্টেৰিয়ৰস বা এক্সটেৰিয়ৰ বা বডি প্যানেলছৰ যদি আমি কথা কওঁ একেবাৰে নতুন লগতে এয়াৰ সাসপেনশনৰ ওপৰতো বহুখিনি কাম কৰা হৈছে লগতে পাই আছে আপুনি নতুন ইঞ্জিনও আৰু এই গুটে এসপেক্টস বা ফিচাৰ্স খিনি এই গাড়ীখন কিন্তু সঁচাকৈ বৰ বিশেষ কৰি তুলে আৰু যেহেতু আমি এই গাড়ীখনৰ ওয়াকওভাৰ কৰাই আছো সো ওয়াকওভাৰ কৰালে আপোনাক ফ্ৰন্ট ফেসটো আমি দেখাম যদি আপুনি ফ্ৰন্টৰ পৰা এই গুটে গাড়ীখন চাই এই গাড়ীখন কিন্তু বৰ সফিষ্টিকেটেড এন্ড বিৰাট এলিগেন্ট এটা লুক দিয়ে লগতে মই আপোনালোকক কিন্তা ক'ব লাগিব যে আমি যদি বাৰ গ্ৰিলটো চাও এক নতুন ডিজাইন নেক্সাই লৈ আহিছে তেখেতৰ নতুন ফিলসফিৰ হৈতে ওয়েভ লাইক ডিজাইন এটা আছে আৰু লগতে আপুনি যদি ক্ৰোম ফিনিশ চাই ক্ৰোম টু ষ্ট্ৰেচ আউট কৰা আছে গোটে হেডল্যাম্প টু হেডল্যাম্প আৰু লগতে এইখিনতে আমি আপোনালোকক সকলোকে দেখুৱাব লাগিব যে ইয়াতে আপুনি পাই আছে এলইডি প্ৰজেক্টৰ হেডল্যাম্প লগতে DRL জো আছে আৰু লগতে ইন্ডিকেটৰো পাই আছে আৰু অকনমান তলত যেহেতু আমি এটো জিটা ভেৰিয়েন্ট দেখাই আছো the second top model ইয়াতে আপোনাৰ ইনবিল্ট fog lamp নাই বাট আপুনি যদি বিচাৰে তেনেহলে ইয়াতে আপুনি অকনমান তলত যেটো হাউজিং আছে fog lampৰ আপুনি তাতে ইনষ্টল কৰিব পাৰে লগতে আমি আপোনাক দেখাম এটা সেন্টাৰত কি আছে সেন্টাৰত কিন্তু ইয়াতে ব্ৰ্যান্ড বেজিং দিয়া আছে সো এই গুটে এসপেক্ট খিনিয়ে স্পেশালি দি বাৰ গ্ৰিল ডিজাইন খিনি কিন্তু এটা বৰ ধুনিয়া লুক দি আছে আৰু অকনমান যদি আপোনালোকে তলৰ ফালে মন কৰে তেনেহলে বাম্পাৰত দেখিম ইয়াতে বৰ ধুনিয়া এটা ডিজাইন দিয়া আছে তলৰ লোৱাৰ পোৰশনত যদি আমি দেখো তেনেহলে ইয়াতে বাৰ গ্ৰিলৰ এটি বৰ ধুনিয়া এটা ডিজাইন দিয়া আছে লগতে অকনমান গ্যাপ আছে আৰু এই গ্যাপ খিনিয়ে কিন্তু এয়াৰ সাৰ্কুলেশনৰ কাৰণে বৰ ধুনিয়াটি সুবিধা দিব আৰু এই গুটে গাড়ীখনক এটি বৰ এস্থেটিক লুক এটা দিব আৰু তাৰ লগতে যদি আপুনি ভেৰিয়েন্টছৰ কথা কয় তেনেহলে চাৰিটাকৈ ভেৰিয়েন্টছত উপলব্ধ কৰিব পাৰিব যেটো হল সিগমা ডেল্টা জিটা আৰু এলফা আৰু এই গাড়ীখন উপলব্ধ হ'ব চাৰিটাকৈ ভেৰিয়েশনছত যেটো হল তিনিটা অটোমেটিক আৰু চাৰিটা manuals আৰু যদি আমি প্ৰাইসৰ কথা কওঁ তেনেহলে 7.5 লাখৰ পৰা 10.5 লাখলৈকে আৰু যদি আপোনাক আৰু অকনমান ইনফৰমেশন লাগে বা আৰু অকনমান ক্ল্যাৰিটি লাগে তেনেহলে তলত দিয়া ডেসক্ৰিপচনত দিয়া নম্বৰটোত আপুনি যোগাযোগ কৰক আৰু আপুনি তথ্য লাভ কৰিব পাৰিব আৰু যদি আপুনি আহিব বিচাৰিছে আহক বিমল নেক্সা শোৰুম আহি পেলাইও আপুনি জানিব পাৰিব গুটেখিনি ইনফৰমেশন এই গাড়ীখন যেটো হল দি অল নিউ Baleno Well viewers এবাৰ আমি লৈ আহিছো আপোনাক সাইড প্ৰফাইল দেখুৱাবলৈ আৰু আপোনালোক সকলোৱে জানে যে Baleno গাড়ীখন কিন্তু এটি প্ৰিমিয়াম হ্যাচব্যাক কাৰ হয় আৰু সেই হিচাপতে এই গাড়ীখনৰ লেংথটো ৰখা হৈছে আমি যদি লেংথৰ কথা ক'বলৈ যাওঁ তেনেহলে এই গাড়ীখনৰ লেংথ হল 3990 mm আৰু এই গাড়ীখনৰ গ্ৰাউন্ড ক্লিয়াৰেন্স যদিও যথেষ্টখিনি নাই কিন্তু সাফিশিয়েন্ট গ্ৰাউন্ড ক্লিয়াৰেন্স আছে সো দ্যাট আপুনি যদি অফ ৰোডিং যাব বিচাৰে বা অকনমান সৰু যদি অফ ৰোডিং যাব বিচাৰে যাব পাৰে আমি যদি ইয়াতে কথা কওঁ টায়াৰছৰ তেনেহলে আমি টায়াৰছৰ দেখিবলৈ পাম ইয়াতে আপুনি পাই আছে 16 ইঞ্চ এলয় হুইল আৰু লগতে আপুনি পাই আছে যেটো টায়াৰ প্ৰফাইল হল হেতু হল 195/55 আৰু এইখিনতে মই যদি আপোনাক অকনমান দেখাও ইয়াতে ইলেক্ট্ৰনিক্যালি এডজাস্টেবল ORVM পাই আছে আপুনি লগতে পাই আছে LED ব্লিংকাৰছও আৰু সবতছে ইম্পৰ্টেন্ট কথা হল আপুনি পিলাৰ A পৰা পিলাৰ C লৈকে এজন পিলাৰ A B and C আপুনি পাই আছে ক্ৰোম ষ্ট্ৰেচ আউট আৰু এইখিনতে আৰু এটা ক্ৰোম এলিমেন্ট আপুনি দেখিব এই ডোৰ হ্যান্ডেলত আৰু বিশেষকৈ ডোৰ হ্যান্ডেলৰ কথা যদি আমি কওঁ তেনেহলে এটা কথা ক'বই লাগিব যে both the sides both in the driver seat আৰু passive entry টো আপুনি পাই আছে keyless entry ইয়াতে এটি access button দিয়া আছে access buttonৰ সহায়ত আপুনি গাড়ীৰ ভিতৰ যাব পাৰিব without the help of a key আপোনাক অকনমান দেখুৱাবলৈ যত্ন কৰিম that is the access button এটো প্ৰেছ কৰাৰ লগতে গাড়ীৰ এন্ট্ৰি খুলিব আৰু এনেকে আপুনি এই গাড়ীখনৰ ভিতৰত এন্ট্ৰি কৰিব পাৰিব
অলৰাইট, সো ভিউৱাৰ্ছ আমি দেখালো কিলেছ এন্ট্ৰি কেনেকৈ কৰিব পাৰে আপুনি আৰু এইবাৰ সময় হৈ পৰিছে আপোনাক এটি কথা ক'বলৈ যেটো হ'ল ABC এই ABC পিলাৰত কিন্তু এটি বৰ ধুনীয়া এটি গ্লসি ব্ল্যাক এটি ফিনিশ আছে যেটো এই গাড়ীখনক এটি বৰ সফিষ্টিকেটেড লুক দিয়ে আৰু যদি আমি স্পেশালি সি পিলাৰৰ ফালে চাওঁ তেনেহ'লে আপুনি ইয়াতে দেখিব যে কোৱাৰ্টাৰ গ্লাছ আছে আৰু কোৱাৰ্টাৰ গ্লাছটো ষ্ট্ৰেচ আউট কৰা হৈছে আপোনাৰ ক্ৰোম ফিনিশত আৰু এইবাৰ যদি আমি কথা পাতো ব্ৰেকৰ আপুনি আগফালে which is in the front side ত আপুনি পাব ডিস্ক ব্ৰেক আৰু ৰেয়াৰত পাব আপুনি ড্ৰাম ব্ৰেকছ আৰু যদি আমি ফুয়েল ট্যাঙ্কৰ কেপাসিটিৰ কথা কওঁ তেনেহলে আপুনি পাই আছে 37 লিটাৰছ ভিউৱাৰ্ছ আমি ফ্ৰন্ট আৰু সাইড ভিউ দেখাৰ পিছত এবাৰ সময় হৈ পৰিছে আমাৰ এই গাড়ীখন দি অল নিউ বেলেনোৰ ৰেয়াৰ সাইডটো চাবলৈ ৰেয়াৰ ভিউ চাবলৈ আৰু ৰেয়াৰ ভিউ আপুনি দেখিছে যে কিমান ষ্টাইলিশ হৈ পৰিছে কিন্তু আমি আৰম্ভ কৰিম এই এন্টেনা এই গাড়ীখনৰ এন্টেনা কিন্তু নৰ্মেল আছে তাৰ লগতে আছে আপোনাৰ integrated spoiler tar logote ase apunar high mounted stop lamp aru tar okonman tolot jodi ahu ami jodi ei glass panelot saw tenhole ami ate dekhim je defogger ase wiper aru washer ase aru logote eikhine mid range ot apuni dekhibo je ate thick chrome finish dia ase aru ei thick chrome finish to kintu ei the all new Baleno khano kintu etu bor aesthetic aru ete sophisticated look di ase aru ei chrome finish chitu bar to ase yate tar okkonman tolote kintu yate rear view camera o dia ase eibar jodi ame kotha patu center or tanhabe center or dekhibo je brand badging kora ase okkonman ame kotha patu amar yare jikhini tail lamp ase tail lamp to kintu 3 element LED tail lamp hoy jot apunar brake light reflector apunar parking light aru apunar back lamp o ase tar logote okkonman tolor phale jodi ami mon dio tenhole ami dekhim je yate চাৰিটাকৈ আল্ট্ৰাসনিক পাৰ্কিং সেন্সৰ্স দিয়া আছে আৰু গাড়ীৰ যেটো বাম্পাৰ আছে ৰেয়াৰ বাম্পাৰ আছে এটো কিন্তু বডি কালাৰতে দিয়া আছে আৰু এইবাৰ আমাৰ সময় হৈ পৰিছে আপোনালোকক দেখুৱাবলৈ বুট স্পেস কিমান আছে বুট স্পেস কিমান ধৰণৰ সো লেটস ওপেন ইট এণ্ড লেটস ওপেন এণ্ড সি what is the condition of the boot space okay so boot space আমি খোলাৰ লগতে আমি ইয়াতে দেখি আছো যে যথেষ্টখিনি স্পেস আছে আমি যদি ইয়াৰ কেপাসিটিৰ কথা কওঁ তেনেহলে 318 লিটাৰছৰ কেপাসিটি আছে আৰু তাৰ লগতে ইয়াতে নাইটৰ কাৰণে আৰু বা যদি আপোনাক দিনতো লাগে অকমান পোহৰ আপুনি বিচাৰিছে তেনেহলে ইয়াতে ল্যাম্প দিয়া আছে ল্যাম্পৰ সহায়েৰে আপুনি ভালকৈ দেখিবলৈ পাব আৰু তাৰ ঠিক তলতে আছে আপোনাৰ এটি কম্পাৰ্টমেন্ট যত আপুনি ষ্টৰ কৰিব পাৰিব আপোনাৰ স্পেয়াৰ হুইল which already exists আৰু এখানে মই আৰু এটা কথা কৈ দিও যেহেতু আপুনি 318 লিটাৰৰ বুট স্পেস কেপাসিটি পাই আছে যদি আপুনি ইন কেস ভাবিছে যে অকনমান স্পেস আপোনাক আৰু প্ৰয়োজন হৈছে এই সিটস সমূহ কিন্তু ইয়াৰে 60-40 স্প্লিট এৰেঞ্জমেন্টস কৰা আছে সিট এৰেঞ্জমেন্টস কৰা আছে সো আপুনি যদি বিচাৰিছে তেনেহলে আপুনি এখিনি ৰিমুভ কৰি প্লে আপোনাৰ বুট স্পেস আৰু অকনমান বঢ়াব পাৰিব এআই আছিলে The all new Baleno rear view side এইবাৰ সময় হৈ পৰিছে আমাৰ rear seat ত গৈ পেলাই চাবলৈ seat arrangement কেনেকুৱা আছে কেনেকুৱা ধৰণৰ comfort আমি তাতে পাওঁ let's close the boot space and let's get in there Alright viewers এইবাৰ সময় হৈ পৰিছে আমাৰ rear seat ৰ window trimmer ফালে অকনমান মন দিয়াৰ সো আমি যদি চাও ইয়াতে আপুনি এই গুটে ডোৰটো দেখিব ইয়াতে প্লাষ্টিক হাৰ্ড প্লাষ্টিক ব্ল্যাক কালাৰত দিয়া আছে আৰু লগতে ইয়াৰ অকনমান তলত আছে এটা বৰ ধুনিয়াকৈ এটি লেদাৰাইট ফিনিশত দিয়া আছে তাৰ লগতে ইয়াতে ডোৰ হ্যান্ডেলও আছে আৰু এইখিনিতে আছে আপোনাৰ উইন্ডো কন্ট্ৰোলস আৰু যদি আপুনি ডোৰ লকটো চাই এটো কিন্তু ক্ৰোম ফিনিশত দিয়া আছে আৰু লগতে অকনমান তলত আছে ইয়াতে বটল হোল্ডাৰ তাৰ লগতে পাই আছে আপুনি স্পিকাৰ সো বহুত কম্পেক্ট আৰু ইজি অ্যাক্সেস টু দ্য ডোৰ বাট এটো কিন্তু এটি বৰ ধুনিয়া আৰু সফিষ্টিকেটেড লুক দি আছে এই গুটে গাড়ীৰ ৰেয়াৰ সিট খনত সো এবাৰ সময় হৈ পৰিছে ৰেয়াৰ সিটৰ কমফৰ্ট কিমানখিনি কুশনি হয় আপোনালোক সকলোকে জনোৱাৰ সো কিপ ওয়াচিং Viewers এবাৰ চাও আহক আমাৰ এই the all new Baleno গাড়ীখনৰ সিটস সমূহ কেনে সো আমি সিটসৰ কথা যদি কথা পাতিব লাগে তেনেহলে এই সিটস খিনি কিন্তু হসাকৈ বিৰাট কমফৰ্টেবল হ'ব ইয়াতে যিখিনি কুশনস ইউজ কৰা হৈছে এইখিনি বিৰাট আৰামদায়ক হয় আৰু লগতে আপোনাক ক'ব লাগিব যে সিটসৰ ফেব্ৰিক খিনি দিস আৰ ভেৰি পশ বিৰাট ভাল কোৱালিটিৰ ফেব্ৰিক্স ইয়াতে ইউজ কৰা হৈছে লগতে আমি যদি এই গুটে গাড়ীখনৰ যদি ৰেয়াৰত থকা কেবিন স্পেচৰ কথা কওঁ কেবিন স্পেচৰ যথেষ্টখিনি ভাল লেগ ৰুম আপুনি দেখিব পাৰিছে লেগ স্পেচ যথেষ্টখিনি ahol bohol koi ase ate apni if you want to recline your legs you can keep it and fold your legs as well this way aru logote apnar jeto head space ase head space khini kintu bahut bhal aru jehetu ma apnak agote koisu je yare sitting arrangements khini kintu split seats hoy 60-40 seats so moi ebar apunak dekhobole jotno kore is split seats khini open kori pele let's figure this out
Well, viewers, আমি আপোনালোকক কৈছিলো যে ইয়াতে 60-40 স্প্লিট সিটস আছে সো মই এবাৰ আপোনাক স্প্লিট কৰি পেলাই দেখুৱাম আপুনি এইখিনিতে দেখিব এটি নব আছে এটো আপুনি যদি পুল কৰে তেনেহলে এই সিটস খিনি খুলি আহিব লেট মি ট্ৰাই দিস আউট আৰু এবাৰ আপুনি স্প্লিট সিটস কৰিব পাৰে এটো হল 60 কম্পাৰ্টমেন্ট আৰু এটো হল 40 কম্পাৰ্টমেন্ট সো 60 টো খোলাৰ পিছত আপুনি ইয়াতে দেখিব যে আপোনাৰ বুট স্পেস কিন্তু আৰু ডাঙৰ হৈ যায় সো ইফ ইন কেস ইউ ওয়ান্ট আপুনি এই বুট স্পেস আৰু ডাঙৰ কৰিব পাৰে এই সিটস খিনি স্প্লিট কৰি পেলাই আৰু লগতে মই কিন্তু আৰু এটা কথা আপোনাক বিশেষকৈ ক'ব লাগিব যে এই গাড়ীখনৰ যেটো ৰিক্লাইনিং এংগল হয় এই ৰিক্লাইনিং এংগলটো কিন্তু সঁচাকৈ বৰ কমফৰ্টেবল হয় যিকোনো মানুহে ইয়াতে বহি পেলাই কিন্তু বহুত আৰামেৰে বহি পেলাই জাৰ্নি কৰিব পাৰে আমি ৰেয়াৰ সিটত আমি ইয়াতে দেখিবলৈ পাই আছো আপোনালোকৰ কমফৰ্টৰ বাবে ইয়াতে আছে ৰেয়াৰ এসি ভেন্টস আপুনি আপোনাৰ সুবিধা হিচাপে হেতুক আপৰাইট বা ডাউনৰাইট আপুনি কৰিব পাৰে লগতে আপুনি আপোনাৰ ফালৰে এডজাস্ট কৰিব পাৰে আৰু লগতে এইখিনতে আৰু এটি পাৱাৰ সকেট দিয়া আছে ইয়াতে USB টাইপত আছে আৰু টাইপ C আছে আৰু অকনমান তলৰ ফালে যদি চাই ইয়াতে সৰুকৈ এটা কম্পাৰ্টমেন্ট দিয়া আছে ফৰ প্লেসমেন্ট অফ এনিথিং দ্যাট ইউ ওয়ান্ট আপুনি যদি ইয়াতে ইনকেস ফোন চাৰ্জ কৰি আছে তেনেহলে আপুনি আপোনাৰ ফোন ইয়াতে প্লেস কৰিব পাৰে ওয়েলকাম ব্যাক ভিউয়াৰ্স মই Baleno গাড়ীখনৰ ইন্টেৰিয়ৰছত বহি আছো এটা মই ফ্ৰন্ট সিটত ড্ৰাইভাৰ সিটত বহি পেলাই এটা কথা ক'ব লাগিব যে এই গাড়ীখনৰ ফ্ৰন্ট সিটত বহি পেলাই মই ককপিট দেখি পেলাই কিন্তু এই গুটে গাড়ীখনৰ এটা বৰ বোল্ড যে ইন্টেৰিয়ৰ যিমান বোল্ড হ'ব পাৰিব মই সঁচাকৈ এইখন দেখি পেলাইহে গম পাইছো কিয়নো আপুনি যদি অকমান ড্যাশবোৰ্ডৰ ফালে মন দিয়ে দেখিব যে ওপৰখিনি অফ কোৰ্স হাৰ্ড প্লাষ্টিক তলৰখিনি হাৰ্ড প্লাষ্টিক আৰু তাৰ লগতে এটি ব্ল্যাকিশ এটা সিলভাৰ লাইনিং দিয়া আছে এটি ডিজাইন এলিমেন্ট দিয়া আছে যেটো এই গাড়ীখনৰ ফ্ৰন্ট লুকটো বৰ এট্ৰাক্টিভ কৰি তোলে লগতে এটি কথা ক'ব লাগিব যে এই গাড়ীখনৰ যি সিটিং অ্যাৰেঞ্জমেন্টস আছে বা সিটিং যেটো কমফৰ্ট আছে সেই সিটিং অ্যাৰেঞ্জমেন্টস এণ্ড কমফৰ্টস কিন্তু সঁচাকৈ বৰ ধুনীয়া লগতে আপুনি আপোনাৰ হাইট আৰু আপুনি আপোনাৰ কমফৰ্ট হিচাপত আপুনি এই সিটখিনি অ্যাৰেঞ্জ কৰিব পাৰিব ইয়াতে এটি হ্যান্ডেল দিয়া আছে এটি নব দিয়া আছে যত আপুনি ইউজ কৰি পেলাই আপুনি সিটটো আপোনাৰ আকৰ্ডিংলি আপুনি এডজাস্ট কৰিব পাৰিব অকমান কৰি দেখুৱাইছো তাৰ লগতে এই গাড়ীখনৰ যেটো ইনফৰটেইনমেন্ট সিস্টেম কিন্তু বৰ ধুনীয়া আৰু বিৰাট অসাধাৰণ ৰখা হৈছে বিকজ ইয়াতে আপুনি পাই আছে 9 ইঞ্চৰ স্মাৰ্ট প্লে প্ৰো প্লাছ অলৰেডি স্ক্ৰীন টাচ স্ক্ৰীন আপুনি পাই আছে যত আপোনাৰ অলৰেডি ইনবিল্ট থাকিব অটো Apple CarPlay আৰু লগতে Android Auto থাকিব আৰু লগতে নানান ধৰণৰ আপুনি ব্লুটুথ আপুনি ভয়েস এসিস্টেন্সও পাই আছে আপুনি সিমলেস ভয়েস এসিস্ট আপুনি এই গুটে ইনফৰটেইনমেন্ট সিস্টেমত পাই আছে তাৰ ঠিক অকনমান তলত যদি আমি চাবলৈ যাওঁ তেনেহলে আপুনি পাই আছে এসি ভেন্টস লগতে অফ কোৰ্স যিকোনো গাড়ী নিচিনা মাজত আপোনাৰ হেজেড লাইট থাকে তাৰ ঠিক তলতে আপুনি পাই আছে ইয়াতে এসি কন্ট্ৰোলৰ আপোনাৰ গুটে অপচনছ খিনি ইয়াতে দিয়া আছে যত আপুনি যাৰ সহায়ৰ হৈতে আপুনি এই গাড়ীখনৰ টেম্পাৰেচাৰ কন্ট্ৰোল কৰিব পাৰিব তাৰ লগতে যদি আমি অকনমান তলত চাওঁ তেনেহলে ইয়াতে দুটাকৈ নবস আছে এটা হল আপোনাৰ পাৱাৰ সকেট দিয়া আছে আৰু তাৰ লগতে আছে আপোনাৰ USB কেবল ইনসাৰ্ট কৰিবৰ কাৰণে এটি আপোনাক ট্যাব দিয়া আছে এটি অপচন দিয়া আছে তাৰ লগতে অকনমান খালি স্পেস আছে দুটা কাপ হোল্ডাৰ আছে আৰু লগতে এটো হল 5 স্পীড ম্যানুৱেল ট্ৰান্সমিশন সো ইয়াতে আপুনি গিয়াৰ লেভাৰ পাই আছে তাৰ লগতে ইম্পৰ্টেন্ট কথা হল যদি আমি ষ্টিয়াৰিংৰ কথা কওঁ ষ্টিয়াৰিং হল আপোনাৰ হাই মাউন্টেড সাৰ্কুলাৰ ষ্টিয়াৰিং ইম্পৰ্টেন্টলি এই গাড়ীখনৰ ষ্টিয়াৰিং আপুনি একচুয়ালি ইয়াতে লিভাৰ আছে লিভাৰটো আপুনি প্ৰেছ কৰাৰ পিছত আপুনি আপোনাৰ হাইট এণ্ড কমফৰ্ট হিচাপত আপুনি এই গাড়ীখন টিল্ট কৰিব পাৰে অথবা এখন টেলিস্কোপিক ষ্টিয়াৰিং হয় সো আপুনি আপোনাৰ হাইট হিচাপে আপুনি এডজাস্ট কৰিব পাৰে গুটেখিনি সো আই এম জাস্ট শোয়িং ইট ফৰ ইয়োৰ proper visibility okay so এইবাৰ যদি আমি এই গাড়ীখনৰ instrument cluster কথা কও instrument cluster বিৰাট ৰঙিন ৰখা হৈছে it gives you a good feeling because আপনি colors যদি দেখে লগতে majorly ইয়াতে গতে analog আছে আৰু অকনমান MID আছে digital footprints ইয়াতে দিয়া আছে লগতে আপনি এই গতে instrument clusterত আপনি speedometer লগতে আপনি tachometer আপনি পাই আছে আপনি fuel কিমান খিনি ইয়াতে কেনেকুৱা ধৰণৰ গতে information আপনি পাই আছে fuelৰ বিষয় লগতে আপনি ইয়াতে পাই আছে আপোনাৰ engine capacity কিমান engine power কিমান খিনি আপুনি এটা গুটি ইনফৰমেশন পাই আছে আৰু হইতে আপুনি পাই আছে ইয়াতে টৰ্ক কিমান খিনি প্ৰডিউস কৰে হেখিনিও পাই আছে একেতে মই ইগনিশন টু অফ কৰি ৰখা হৈছে মই ইগনিশন টু অন কৰি পেলাই আপোনাক আৰু এটা কুল ফিচাৰ দেখাইছো এই গাড়ীখনত জাস্ট গিভ মি আ সেকেন্ড ওকে সো ইগনিশন অন কৰাৰ লগতে আপুনি ড্ৰাইভাৰছ সকলৰ কাৰণে যিসকলে গাড়ী চলাই ভাল পায় গাড়ী উৎসুক যিসকল আছে তেখেতসকলে দেখিব যে ঠিক সেন্টাৰত আপুনি যদি বহে মই আপোনাক এতিয়া একো দেখাব পৰা নাই ইনফৰমেশন বিকজ এটো এক্সক্লুসিভ অকল ড্ৰাইভাৰছৰ কাৰণে হয় ইয়াতে এটি heads up display দিয়া আছে which is a very cool feature that you get with the Nexa Baleno car that's all এইখিনিতে আছে আৰু লগতে যদি আমি ষ্টিয়াৰিংৰ কথা অকনমান কওঁ তেনেহলে ষ্টিয়াৰিংত আপুনি পাই আছে on your right side আপুনি পাই আছে cruise control on your left আপুনি পাই আছে audio controls আৰু লগতে আছে আপোনাৰ telephonic controls so now let's go ahead and check out the door of the Baleno car
বিভাজ আমি Baleno গাড়ীখনৰ এবাৰ ডোৰ পেনেল চাবলৈ যত্ন কৰিম মই আপোনাক দেখুৱাবলৈ ইনফ্যাক্ট যত্ন কৰিম সো মই অকনমান সিটটো পিছুৱাই লৈছো আৰু আপোনাক মই গাড়ীখন খুলি অকনমান দেখুৱাইছো সো এই গাড়ীখনৰ যদি আপুনি ডোৰ পেনেল চাবলৈ যাও তেনেহলে বিৰাট এট্ৰাক্টিভ ৰখা হৈছে এটা অকনমান ডুৱেল টোন এটা টাচ এটা ক'বাত গ্লিমছ এটা দিয়া গৈছে আপোনাৰ অকনমান কোলা আৰু ডাৰ্ক নেভি ব্লুইশ এটা হাৰ্ড প্লাষ্টিক ওপৰত দিয়া গৈছে তাৰ লগতে ইয়াতে কম্বাইন কৰি পেলাই অকনমান কৈ এটা লেডাৰাইট ফিনিশ এটা আছে আপুনি ইনফ্যাক্ট ডোৰ হ্যান্ডেলটো আপুনি লেডাৰাইট ফিনিশ এটা পাই আছে লগতে ইয়াতে আছে আপোনাৰ সিলভাৰ ক্ৰোম ফিনিশত আপোনাক ডোৰ হ্যান্ডেল দিয়া গৈছে ডোৰ লক হ্যান্ডেল দিয়া গৈছে আৰু লগতে এইখিনিতে আছে আপোনাৰ গুটে কন্ট্ৰোলছ খিনি আছে যেনেকৈ ORVMs বা আপুনি অটো লকৰ আপুনি উইন্ডোজৰ আপুনি ইনফ্যাক্ট ইয়াতে গুটে এক্সেস খিনি পাই আছে লগতে অকনমান তলত ইয়াতে আছে বটল হোল্ডাৰ আৰু লগতে থাকিব এটি সৰুকৈ স্পেস যত আপুনি আপোনাৰ ম্যাগাজিনছ ৰাখিব পাৰে এয়াই আসলে এই Baleno গাড়ীখনৰ ইন্টেৰিয়ৰছ আমি আশা কৰো যে আপোনালোক সকলোৱে চাই বিৰাট ভাল পাইছে কিয়নো এই গুটে Baleno গাড়ীখনৰ যে ইন্টেৰিয়ৰছ সমূহ কিন্তু বিৰাট বোল্ড এণ্ড এট্ৰাক্টিভ ৰখা হৈছে এবাৰ আহক আমি যাও আগফালে গৈ পেলাই ইঞ্জিন স্পেসিফিকেশনছ চেক আউট কৰো Viewers, the all-new Baleno গাড়ীখন কিন্তু উপলব্ধি হ'ব অকল পেট্ৰল ইঞ্জিনৰ সৈতে এই গাড়ীখনত আছে 1.2 লিটাৰৰ চাৰিটাকৈ সিলিণ্ডাৰ পেট্ৰল ইঞ্জিন আৰু এই ইঞ্জিনে পাৱাৰ জেনাৰেট কৰে 90 PS আৰু টৰ্ক প্ৰডিউস কৰে হ'ল 113 নিউটন মিটাৰৰ আৰু আমি যদি মাইলেজৰ কথা ক'বলৈ যাওঁ তেনেহলে আপুনি ম্যানুৱেল ট্ৰান্সমিশনত আপুনি পাই আছে 22.35 কিলোমিটাৰ পাৰ লিটাৰ আৰু যদি আপুনি অটোমেটিক ভেৰিয়েণ্টত আপুনি যদি যাবলৈ বিচাৰে তেনেহলে আপুনি মাইলেজ পাই আছে 22.94 কিলোমিটাৰ পাৰ লিটাৰত Well, dear viewers, এইখিনিতে সমাপ্ত হ'ল আমাৰ আজিৰ এই বিশেষ ভিডিঅ'টি মই আশা কৰো যে আপোনালোক সকলোৰে চাই ভাল লাগিছে আৰু যদি ভাল লাগিছে তেনেহলে লাইক কৰিব আৰু যদি আপুনি এই গাড়ীখনৰ বিষয়ে আৰু অকনমান জানিব বিচাৰিছে বা ইয়াৰ স্পেসিফিকেশনছ যদি আৰু অকনমান আপুনি জানিব বিচাৰিছে তেনেহলে আহক আপুনি Bimal Nexa শোৰুমলৈ আৰু আপুনি জানিব পাৰিব বহুতো কথা নজনা কথা আৰু যদি আপুনি আহিব নোৱাৰে তেনেহলে ডেসক্ৰিপচনত দিয়া নম্বৰটিত আপুনি কল কৰি বা আপুনি যোগাযোগ কৰি আপুনি বহুতো কথা জানিব পাৰিব আৰু এইখিনিতে আপোনাক সকলোকে কৈ থওঁ যে আপুনি যদি গাড়ীখনৰ লেটেষ্ট অফাৰ্স জানিব বিচাৰিছে বা আৰু ভিডিঅ চাবলৈ বিচাৰিছে তেনেহলে আমাৰ YouTube চেনেল Bimal Auto আপুনি সাবস্ক্ৰাইব কৰক অকল সাবস্ক্ৰাইবে নহয় হিট দ্য বেল আইকন এজ ওয়েল আৰু এইখিনিতে কৈ মই আজি এই ভিডিঅ সমাপ্ত কৰিছো stay tuned for more updates and drive safe and do not drink and drive